নিরঞ্জন বর্মন। কিমান বছর পরে ফুলের খেতি করে আপনি? মোর মোটামুটি 22 বছর হল। আপনার ফুল কত কত যায়? মোর ফুল আগত তো আমি লোকালতে বেচিছো, কিন্তু যাওয়া বলি 3 বছরের পর আমি বাইরত দিয়ে আছো, মেঘালয় ইফালে আপনার বাংলাদেশও যায় খেতে হবা, আর বিশেষ করে গুয়াহাটি আমি মার্কেট ল, আর লক্ষিমপুর ধেমাজি ইফালে ভুটানও যায়, ইফালে ওয়েস্ট বেঙ্গলতো কেতিয়াবা দিয়া হয় আর কি। কিমান প্রজাতির ফুল আছে আমার ইয়াতে? মোটামুটি 19-20 এনেকা আছে প্রজাতি। স্বাবলম্বী হো পারিছে না ফুলের খেতি করি? মানে টুকটাক চলিব পারা হৈছো আর। কোভিডত কিবা অসুবিধা হয়েছে নাকি আপনার? কোভিডত মানে যাওয়া বছর আমার অল্প ডাউন হয়েছিল বিজনেসটো, কিন্তু এই বছর মোটামুটি ঠিকই আছে। উঠি অহা প্রজন্মক কি জানাবো আপনি? আমি চাওঁ যে সবাই আগবাড়ি আহক, এই এইটো বিজনেস ভাল বিজনেস, চলিব পৰা বিজনেসে। এইখিনি মোৰ টোটেল 4.5 বিঘা। চৰকাৰী ফালৰ পৰা কিবা সুবিধা পাইছে? চৰকাৰৰ ফালৰ পৰা পাইছোঁ, নোপোৱা নহয়, আগত পাম্প ছেটৰ যোগান পাইছোঁ, তাৰপিছত পলি হাউচ পাইছোঁ, আৰু মই নিজে BTC ফালৰ পৰা এটা পলি হাউচো পাইছোঁ ডাঙৰ। আৰু এইবেলি আমাৰ হৰ্টিকালচাৰৰ ডাইৰেক্টৰ চাহাব আহিছিল অল অসমৰ, এখেতে আমাৰ গাঁৱত প্ৰতিজনকে এটাকৈ পলি হাউচ দিব বুলি কৈছে, আৰু অলৰেডি আহিছেও আমাৰ কোকৰাঝাৰ DO চাহাব এগ্ৰিকালচাৰৰ, এখেতে আগভাগ লৈ এখেতে বস্তুখিনি আগবাঢ়ি লৈ আহিছে গুৱাহাটীৰ ফালে, গুৱাহাটীৰ পৰা আহিছে। এতিয়া আমি 2 একৰ ভিতৰত পাব সক্ষম হ'ম আৰু কি। মোৰ ইয়াতে সদায় 4-3 জন, কেতিয়াবা 2 জনো থাকে, এনে পাৰ্মানেণ্ট 2 জন থাকে আৰু কি। মানে আপোনাৰ যোগেদি আৰু 2-4 জনে ইয়াৰ স্বাৱলম্বী হৈ আছে? হয়। অৱশেষত চৰকাৰক কিবা জনাব নেকি? চৰকাৰৰ ফালৰ পৰা আমাৰ ইয়াতে এটা ডাঙৰ সবচে কমিউনিকেশ্যনৰ বিৰাট অভাৱ। আগতো ৰেল আমাৰ ইয়াতে ৰেল 3-4খন ৰেল চলিছিল, এতিয়া 1খন দিছে, তাৰ টাইম টেবুল নোহোৱা। মোৰ অনুৰোধ আমাৰ যিহেতু BJP গভৰ্ণমেণ্ট, মাননীয় হেমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনালোঁ, চৌতাৰা বুলি কয় আমাৰ এইখন জেগা ৰেলৱে ষ্টেচন, আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বহুতেই পিছপৰা জেগা, যদি ৰেলৰ যোগাযোগটো আমাক ভালকৈ দিল হয় আমাৰ এইখিনি অঞ্চলৰ মানুহৰ সুবিধা হ'ল হয়, প্লাছ আমাৰ ব্যৱসায়িক মানুহবিলাকৰো সুবিধা হ'ল হয় আৰু কি। এই গাঁওখনত কিমান মানুহ এই ফিল্ডৰ খেতি কৰি আছে বৰ্তমান? বৰ্তমান আমাৰ ইয়াতে 46 ঘৰ মানুহ ফুলৰ খেতি কৰি। হয় হয়। গাঁওখনৰ নাম 2নং কুসুমবিল।